কেতিয়া আৰম্ভ হ'ব হাত হেঙিবাৰী মানকাছৰ গৰকাপ্তানী পথ নিৰ্মাণৰ কাম আৰু কিমান দিন নৰক যন্ত্ৰণা ভুগিব লাগিব মানকাছৰ বাসী জনতাই সরকার জেলা প্রশাসন জনপ্রতিনিধি আর লোকনির্মাণ বিভাগে কিয় গুরুত্ব দিয়া নাই হাত হিঙিমারি মানকাছৰ সংযোগী পথৰ প্ৰতি কৈ থাকিলেও শেষ নহয় হাত হিঙিমারি মানকাছৰ সংযোগী 22 কিলোমিটার গড়কাপ্তানী পথৰ দুরবস্থার কাহিনী প্রথমে চাও কেইটামান দৃশ্য এয়া দক্ষিণ হালমৰা মানকাছৰ জিলা লোকনির্মাণ বিভাগৰ অধীনত থকা হাতিঙিমারি মানকাছৰ গৰকাপ্তানী পথৰ দৃশ্য 22 কিলোমিটাৰ জোৰা এই পকীপথটো এইদৰে চপৰা চপৰে উঠি দখালত পৰিণত হৈছে পুখুৰী সদৃশ হৈ পৰা এই পথেৰে প্ৰতিদিনেই হাজাৰ হাজাৰ লোক যাতায়াত কৰিব লগা হয় জিলাখনৰ লাইফলাইন সদৃশ একমাত্ৰ পথটোৰ এনে জৰাজীৰ্ণ অৱস্থাই জলাকলা খুৱাইছে সৰ্বসাধাৰণ জনতাক বিকল্প পথৰ ব্যৱস্থা নথকাত উপায়হীন জনতা এই পথেৰে বিপজ্জনকভাৱে কৰি আহিছে যাতায়াত লক্ষণীয় বিষয় এই যে হাতিঙিমাৰি মানকাছৰ 22 কিলোমিটাৰৰ এই পথটো ইতিমধ্যে কেইবাবাৰো এনেদৰে বিধ্বস্ত হৈ পৰাত লোকনির্মাণ বিভাগৰ পৰা মেৰামতি কৰা হৈছিল কিন্তু মেৰামতি কৰাৰ কিছুদিন পাছতেই পুনৰ এইদৰে জহি খহি বিধ্বস্ত হৈ পৰে পথটো ৰাইজৰ মনত এতিয়া প্ৰশ্ন চৰকাৰ জিলা প্ৰশাসন জনপ্ৰতিনিধি আৰু লোকনির্মাণ বিভাগে কিয় গুৰুত্ব দিয়া নাই হাতিঙিমাৰি মানকাছৰ সংযোগী পথটোৰ প্ৰতি চৰকাৰে কৈছে গাঁৱে গাঁৱে সোমাব ক'ত কি সমস্যা আছে সমাধান কৰিব গাঁৱে বাদ দিয়ক আমাৰ গাঁৱত সোমাব নালাগে আমাৰ মূল ৰাস্তা যিটো বাইছ কিলোমিটাৰ আমাৰ জিলাখনৰ এটাই ৰাস্তা সেই ৰাস্তাটো ঠিক কৰি দিয়ক তেতিয়াহ'লে ৰাইজে শান্তি পাব গাঁৱত সোমাব নালাগে আমাৰ গাঁৱত চৰকাৰে সোমাব নোৱাৰিব কোনো এম এল এ মিনিষ্টাৰ সোমাব নোৱাৰিব এওঁলোকৰ হত হাওক নাই যে চাউথ চালমা কোনো এটা গাঁৱত এওঁলোকে সোমাব কাৰণ এওঁলোকে কাম কৰা নাই উন্নয়ন কৰা নাই কেনেকৈ সোমাব মূল ৰাস্তাটো ভাল কৰি দিয়ক এইটো আমি শান্তি পাম গাঁৱত সোমাব নালাগে আপুনি মূল ৰাস্তা দি অহা যোৱা কৰক এই ৰাস্তাটো ইমান ভয়াৱহ অৱস্থাত আছে ইমান দিন ধৰি ইমান ভয়াৱহ অৱস্থাত ইমান পৰিত্যক্ত অৱস্থাত আজিলৈকে ৰাস্তাটো পুনৰ মেৰামতি কৰা নহ'ল নতুনকৈ বনোৱা নহ'ল যিটো ৰাস্তাৰ ৰেভিনিউ চৰকাৰে কোটি কোটি টকা ৰেভিনিউ পাই আছে যিটো ৰাস্তা দি এক্সপৰ্ট ইম্পৰ্ট বাংলাদেশত বিজনেছ চলি আছে চৰকাৰে কোটি কোটি টকা ৰেভিনিউ পাই আছে আৰু সেইটো ৰাস্তালৈ ইমান নেগলিজেঞ্চি কিয় কিয় চৰকাৰে এই ৰাস্তাটো বনাব পৰা নাই বেলেগ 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 জিলাততো ভালকৈ ধুনীয়াকৈ ৰাস্তা বনাইছে বেলেগ জিলাততো ইমান ৰেভিনিউ নাহে তথাপিও ভালকৈ ধুনীয়াকৈ ৰাস্তা বনাইছে কিন্তু আমাৰ জিলাখনত সৰু এটা জিলা ইয়াতে সৰু এটা 22 কিলোমিটাৰ ৰাস্তা য'ত হাটচিংমাৰ পৰা মানকাছলৈকে এটাই ৰাস্তা মূল ৰাস্তা আমাৰ পুৰা জিলাৰ মানুহৰ এটাই মূল ৰাস্তা যিটো সামান্য এটা ৰাস্তা 22 কিলোমিটাৰ আৰু তাত চৰকাৰে কোটি কোটি টকা টেক্স কালেকশ্যন কৰি আছে অথচ মানুহৰ কাৰণে এটা ভাল ৰাস্তা দিব নোৱাৰা হৈছে গতিকে চৰকাৰে অকল পইচা ল'ব জানে টেক্স ল'ব জানে কিন্তু মানুহৰ সেৱা কৰিব নাজানে বিজেপি চৰকাৰে অকল ডাৱৰ ডাৱৰ লেকচাৰ মাৰি ডাৱৰ ডাৱৰ ভাষণ দি মানুহক ইম'চনেল কৰি ভোটটো লোৱা বহুত ধুনীয়াকৈ জানে কিন্তু মানুহক যে সেৱা কৰিব লাগে চৰকাৰ যে ৰজা যে ৰাইজে বনাইছে সেইটো পাহৰি যায় গতিকে এই ৰাস্তা ইমান ভয়াৱহ অৱস্থাত আছে যে মানকাছৰ পৰা হাটচিংমাৰি চিভিল হস্পিটেলত এজন পেচেণ্ট যদি যায় ডেলিভাৰী পেচেণ্ট যদি হয় সেই মানুহজন আধা ৰাস্তাতে ডেলিভাৰী হ'বলগীয়া হয় এনেকুৱা পৰিস্থিতি হয় বহুত এক্সাম্পল আমাৰ হাতত আছে গতিকে এইটো কি চৰকাৰে নেদেখে এইটো কি প্ৰশাসনে নাজানে নেদেখে নেকি এওঁলোকে ভি আই পি মানুহ হ'ব বৰ্ডাৰ ৰাস্তাদি যাব আজি এছ পি যদি ডি চি যদি মানকাছৰত আহিব লাগে হাটচিংমাৰা বৰ্ডাৰ ৰাস্তাদি এওঁলোকে যায় যদি কোনো মিনিষ্টাৰ আহে তেতিয়া লগে লগে বৰ্ডাৰ ৰাস্তাদি এওঁলোকে গুচি লৈ আহে গতিকে এওঁলোকৰ চলা ফিৰাত কোনো অসুবিধা নাই অকল সাধাৰণ মানুহৰ কাৰণে এইটো বহুত ডাঙৰ এটা সমস্যা হৈছে যিটো ৰাস্তাত নুঠিলে মানুহে যাব নোৱাৰে যিটো ৰাস্তাদি কণ কণ ছাত্ৰ ছাত্ৰী বৃদ্ধ বৃদ্ধা বেমাৰী মানুহ চব সেইটো ৰাস্তাদি যাব লাগে অথচ সেই ৰাস্তা ইমান পৰিত্যক্ত অৱস্থাত আছে আজিলৈকে চেংচন কৰাব পৰা নাই অসম চৰকাৰে আজিলৈকে এই ৰাস্তাটো দিব পৰা নাই আমি যিমান দূৰ জানো এই ৰাস্তাটো চেংচন হৈছিল সেই চেংচন হোৱা ৰাস্তা আজি চৰকাৰে কাটি দিলে অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ মানকাছাৰ